পোশাক পরিধান করে এই মুহূর্তে আমার উপস্থিত হয়েছে। আজিকালি আজিকালি আপনার পোশাকবিল ব্যবহার হয় ন মানে পোশাকজন কইসো হে আপনার পোশাকজোর একটা স্পেশালিটি আছে নয় খুব ধুনকে বনায় আনিছে কত বনায় আনিছে ঘুরি ঘুর আজি এটা মই খং উঠিছে কাৰণে তই কৈ দিছো নহলে মই তুমি তুমি কলো হেঁতেন ক'ত ঘূৰি ফুৰত এ এওঁ নিজৰ কাম নাই নিজে হ'লে ঘূৰি ফুৰে মুখলৈ ঘূৰিবলৈ মানা কৰে মই ক'লো যে শাহু বোৱাৰীৰ এখন নাটক কৰ মইতো কৈ দিয়া নাই এওঁলোকক শাহু বোৱাৰী মানে কাজিয়া কৰক আপোনালোকে অতি সুন্দর অসম ভবনের সম্মুখত আমি উপস্থিত আছো আর মুম্বাইর সমগ্র অসমিয়া আমার লগত এই ধরনের সংযোজন হয়েছে এটা সুন্দর পরিবেশ আকাশ বতাহ মাটির সুগন্ধ জন্মরে পড়া থাকা নিবিড় টান এতিয়াও গুনগুনায় আমার প্রতি হৃদয়ের কোনে কোনে হিন্দু মুসলমান আমি একে আইরে সন্তান সম্প্রীতির সদ্ভাবনা পবিত্র এই রমজানত আজির এই দিনট আমি অসমবাসীল জানালো অশেষ শুভকামনা আর শুভেচ্ছা কোনে পাৰ কৰিছে নাই মই বিশ্বাস হলে বাৰু মুম্বাইৰ অসম ভৱনটো আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছো এইটোৱে হৈছে অসম ভৱন মুম্বাইৰ অসম ভৱন আৰু এই অসম ভৱনতে সুন্দৰ পৰিৱেশৰ মাজত আমি এই মুহূৰ্তত ডি ৱাই আড্ডা অনুষ্ঠিত কৰি আমাক লগ পাই খুব ভাল লাগিছে তোমাৰ চাকৰি মই নেখাওঁ তুমি এবাৰ কৈছা মোৰ চাকৰি খাওঁ মই তোমাৰ চাকৰি নেখাওঁ তুমি ঠিক আছে বুকুৰে বহনা মৰমৰ গহনা ও নাচনী গঢ়াই দিম বিহুতা
আজি মুম্বাইত আমি আমাৰ অনুমান মতে প্ৰায় 20,000 মানুহ হৈছেগৈ অসমৰ মানুহ হৈছে আৰু মুম্বাইত থকা যিবিলাক অসমীয়া সংগঠন আছে যথেষ্ট শক্তিশালী হৈ পৰিছে আৰু আমি 12 মাহত আজিকালি আমি 13টা উৎসৱ বিভিন্ন সাংস্কৃতিক আৰু সামাজিক কৰ্মসূচী আমি ল'ব পৰা হৈছোঁ এতিয়া মুম্বাইত অসমীয়া মানুহৰ এটা ফৰ্চ মানে এটা শক্তি হিচাপে গঢ় লৈ উঠিছে অসম এছ'চিয়েশ্যন মুম্বাই অসমীয়া যিসকল মানুহ ইয়াত আছে সেইগৰাকী একতাৰ দোলেৰে আৰু এনাজৰীডালে আমি বান্ধি ৰাখিবলৈ সদায় চেষ্টা কৰিছোঁ আৰু এই এনাজৰীডাল আমি আগবঢ়াই নিবৰ কাৰণে নতুন প্ৰজন্মৰ মাজলৈ আমি যাতে আমাৰ সংস্কৃতি আগবাঢ়ি যায় তাৰ কাৰণে আমি প্ৰতিশ্ৰুতিবদ্ধ এটা কথা মই ক'ব পাৰোঁ যে আমি যি পদক্ষেপ লৈছোঁ সাংস্কৃতিক আৰু সামাজিক কাৰ্যসূচী তাৰ ফলত আমি এখন সুন্দৰ অসম আৰু অসমীয়া সংস্কৃতি গঢ়ি ৰাখিম বুলি আমি ইয়াত আশা কৰিছোঁ আৰু মই ভাবোঁ এইটো আমি সদায় সফল হ'ম ইয়াত গোৱালপৰীয়া লোকগীতক পৃথিৱীত প্ৰথমবাৰৰ বাবে একবাৰ হৰি বল মন ৰচনা বানব দেহাৰ গৈৰৱ কৈৰনা একবাৰ হৰি বল মন ৰচনাৰ মানব দেহাৰ গৈৰৱ কৈৰনা মানৱ দেহা মাটিৰ সুগন্ধ ভাঙিলে দেহা জোৰা নেবে না একবাৰ হৰি বল মই ভাবো এতিয়া দেৱাশিষ শৰ্মা আৰু দিনায়ন সন্দিকৈ অন্যদিতাই ধুনীয়াকে গান গাব আৰু দুইফালে গীটাৰিষ্ট DY365ক ধন্যবাদ জনাব বিচাৰিছোঁ আজি আমাৰ মাজলৈ অহাৰ বাবে ধন্যবাদ দিন তেৰে তছবুৰ মে নিকল জাতে হে দিন তেৰে তছবুৰ মে নিকল জাতে হে আৰু ৰাত तेरे ख्यालों में खो जाते हैं कभी कभी तेरा तसव्वुर इस कदर तड़पाता है कि आईना मैं देखूं पर चेहरा तेरा नजर आता है दिल देने के लिए तैयार हो तो दिलदार नहीं दिल देने के लिए तैयार हो तो दिलदार नहीं ताजमहल बनाने के तैयार तो मम बयखर की कथा আছে বস্তু বুকুত কুমাই আছে নয় হয় वे मेरी गली पर आया और जोर जोर के सिलाया दादा कोनी लगे कोनी कोनी अपना क्या नाम की तो चैतन्य मैंने अपना निशी नहीं बनाई से बहुत सारे गान का बगाना है ही उसे इन्हें अपना निशी नहीं बनाई हाँ हाँ स्वभाव सोई कोले जाओ अपुन जे बुरो
আমার বিভিন্ন জনগোষ্ঠী আর বিভিন্ন কলাকৃষ্টি ইয়াত প্রদর্শন করবল সুবিধা পাইছো, আমি বহুত ভাল পাইছো। ভাল অনুভৱ হৈছে। আমাৰ বিভিন্ন জনগোষ্ঠীৰ নৃত্য গীত গান ইয়াত পৰিৱেশন কৰা হৈছে আৰু অসমৰ ঐক্যৰ ইয়াত এটা চিন ওলাই পৰিছে। খুব ভাল
নামো বিচা ৰিপ্ৰিপি কৰে হেৰঙিলি ঐ হাবিলে গৈছিলো ৰিপ্ৰিপি কৰে পমিলি ঐ অমতামো বিচা ৰিপ্ৰিপি কৰে হেৰঙিলি ঐ হাবিলে গৈছিলো ৰিপ্ৰিপি কৰে পমিলি ঐ ভালুকে ভাগিলে তালে হে নাচয় নাচনি চাকৰি ঘূৰাহাদি নাচয় ৰঙিলি পখিলি উৰাহাদি নাচয় ৰঙিলি নাচয় কাকুৰি পখিলি উৰাহাদি Yeah.